চিকেন বিৰিয়ানী বনাবলৈ হ'লেতো চিকেন লাগিব। এইখিনি চিকেন, এয়া মছলা, আৰু এইপিনে মই 4টা ডাঙৰ পিঁয়াজ কাটি লৈছোঁ। এইপিনে মছলাখিনি, কেঁচা জলকীয়া 4টা ফালি লৈছোঁ, এয়া জলকীয়া গুড়ি, এয়া গৰম মছলা, এয়া ধনিয়া পাউডাৰ, এয়া চিকেন বিৰিয়ানী মছলা, এয়া জিৰা গুড়া, আৰু এয়া আদা নহৰু বটা। লগতে এটা ডাঙৰ বিলাহী মই মিহি মিহিকৈ কাটি লৈছোঁ, আৰু লৈছোঁ তেজপাত 3টা, আৰু এইপিনে লৈছোঁ মই পদিনাৰ পাত, লং, ইলাচি, ডালচেনি। মাংসখিনি এতিয়া মাংসখিনি মই মেৰিনেট কৰি ল'ম। লগতে এইপিনে মই কুকাৰ পাতি দিলোঁ, আৰু কুকাৰ গৰম হ'ল, তেলো দি দিলোঁ মই ইয়াতে। তাৰপাছত এতিয়া মই যিখিনি পিঁয়াজ কাটি থৈছিলোঁ সেইখিনি এতিয়া ইয়াতে ভাজিম। অলপ মানে ৰংচোৱা হোৱাকৈ ভাজিম। মোৰ পিঁয়াজ ভজা হৈ গ'ল। এতিয়া মই মাংসখিনি মছলাখিনি সানিম। মছলা প্ৰথমতে মই মাংসখিনি জোখমতে নিমখ দি ল'ম। এতিয়া মই গোটেই শুকান মছলাখিনি ইয়াত ঢালি দিম। লগতে মই হালধি গুড়াও দিছিলোঁ, ক'ব পাহৰিলোঁ। লগতে দিম পদিনা পাত, তাৰপাছত দিম মই বিলাহীখিনি, আৰু এতিয়া দিছোঁ মই দৈ মই 4 চামুচ দিছোঁ, সৰু চামুচেৰে। আপোনালোকে বেছিকৈও দিব পাৰে, দৈটো অলপ বেছি হ'লে ভাল লাগে খাই। ইয়াতে মই এতিয়া ভাজি থোৱা পিঁয়াজখিনি দি দিছোঁ। আৰু এতিয়া সানিছোঁ। আৰু মন কৰিব, মই যিখিনি পিঁয়াজ ভাজিছিলোঁ গোটেইখিনি ইয়াত দি দিয়া নাই, ইয়াত মই অলপ দিছোঁ, আৰু অলপ মই ৰাখি থৈছোঁ পিছৰ কাৰণে। এতিয়া মই এইখিনি ভালকৈ সানি ল'ম, যাতে মাংসখিনিৰ লগত ভালকৈ মছলাখিনি মিল হয়। মাংসখিনি মোৰ সানি হৈছিলে, মই পাহৰি গৈছিলোঁ বস্তু এটা দিবলৈ। ইয়াতে মই এতিয়া আকৌ নেমু এচিডি চেপি দিছোঁ। নেমু চেপি পেলাই মই আকৌ এইখিনি ভালকৈ সানিম, আৰু সানি পেলাই মই এইখিনি 1 ঘণ্টা বা 1.5 ঘণ্টা ফ্ৰিজত ৰাখি দিম, যাতে মাংসখিনিৰ লগত মছলাখিনি ভালকৈ ভিতৰতো সোমাই যায় মাংসখিনি। এনেই মই আধা ঘণ্টামান হ'ল চাউল তিয়াই থৈছিলোঁ, ডাঙৰ গিলাচে 2 গিলাচ চাউল তিয়াইছিলোঁ মই ইয়াতে। এইখিনি ধুই পেলাই তিয়াই থৈছিলোঁ। এতিয়া মই আকৌ এবাৰ ধুই ল'ম। এয়া চাউল ধোৱা হ'ল। এতিয়া এইখিনি লং, তাৰপিছত জালুক লৈছোঁ 5টামান, ইলাচি, ডালচেনি, আৰু তেজপাত লৈছোঁ। এইপিনে মই চৌটো পাতি লৈছোঁ। ইয়াতে মই তেল দিছোঁ, খুব বেছি দিয়া নাই, অকণমান তেল দিছোঁ। দি পেলাই এতিয়া মই এইখিনি অকণমান ভাজি ল'ম। এতিয়া মই তেজপাত, লং, ইলাচি, ডালচেনি আৰু জিৰা অকণমান দিছিলোঁ। সেইখিনি মই ভাজি ল'ম এতিয়া। গোটা জিৰা দিছিলোঁ, মই ক'বলৈ এইটো পাহৰি গ'লোঁ। গোটা জিৰা অকণমান দিছোঁ। এইখিনি ভাজা হৈ গৈছে, ইয়াতে মই পানী দিম। এতিয়া পানীখিনি উতল অহালৈকে মই ঢাকনিখন লগাই থ'ম। এয়া পানীখিনি উতলি আহিলে, আৰু ইয়াতে মই এতিয়া চাউলখিনি দি দিম।
এতিয়া মই লৰাই দিম। চাউলখিনি অলপ সিজিছেই আৰু আমি বেছি সিজালৈকো থ'ব নোৱাৰোঁ, অলপমান টান হৈ থাকোঁতেই নমাই দিব লাগিব, নহ'লে বেছি মানে ভাতখিনি বেছি ঢিলা হৈ যাবগৈ চাউলখিনি। এয়া মই নমাই দিলোঁ। এতিয়া মই মানে ফুটা টেকা খৰাহী এটাত চাকি ল'ম চাউলখিনি, যাতে পানী নাথাকে চাউলখিনিত। আৰু মই এইপিনে লৈছোঁ লং কেইটামান, ইলাচি কেইটামান। এইপিনে মই কুকাৰটোত তেল দি দিলোঁ। ইয়াতে মই তেলখিনি গৰম হ'লে ইলাচি আৰু দালচেনি লংকেইটা দি দিম। দালচেনিও দিব পাৰে, কাৰণ মোৰ ওচৰত দালচেনি বেছি নাছিলে, সেইটো কাৰণে মই নিদিলোঁ। লং ইলাচিকে দিলোঁ। এইখিনি এতিয়া মই আধা ঘণ্টা হ'ল মাংসখিনি থৈ দিয়া। মাংসখিনি ইয়াত এতিয়া মই অলপ অলপকৈ দি ভাজিম। অলপমান টাইম ভাজি ল'ম ভালকৈ। আৰু এয়া মাংস দেখিছে কিমান পানী ওলাইছে, মই পানী অকণো দিয়া নাই মাংসখিনিত। আৰু এতিয়া মই চাউলখিনি ভালকৈ পানীখিনি টুকা গ'ল, মই মাংসত দিম এতিয়া অলপ অলপকৈ। এনেকৈ ভালকৈ মিহলাই দিম গোটেইখিনিতে। মাংসখিনি ঢাক যোৱাকৈ মই মাংসখিনিৰ ওপৰত চাউলখিনি ভাতখিনি পূৰা ধুনীয়াকৈ দি দিম। এয়া মোৰ চাউলখিনি দিয়া হৈ গ'ল। চাউল নহয়, ভাতেই হ'ল বাৰু সিজাই লৈছোঁ যেতিয়া। এইপিনে মই পদিনাৰ পাত দি দিছোঁ। তাতে দিম মই অথনি ভাজি থোৱা পিঁয়াজখিনি এনেকৈ অলপ অলপকৈ দি ল'ম। আৰু দিম ইয়াতে মই ঘি অলপ এনেকৈ ছটিয়াই দিম। ঘি মই 2 চামুচ দিছোঁ। তাৰপিছত তাৰ ওপৰত আকৌ মই ভাতখিনি দি দিম, চাউলখিনি অথনি দিয়া নিচিনাই দি দিম। তাৰপিছত এতিয়া আকৌ আগৰ দৰে মই পদিনা পাতখিনি দি ল'ম। তাৰপিছত আকৌ পিঁয়াজখিনি দি দিম, ভাজি থোৱা পিঁয়াজখিনি। ইয়াতে মই আকৌ দিছোঁ ঘি 2 চামুচ। আৰু এয়া মই অৰেঞ্জ কালাৰ, ফুড কালাৰ, তাৰপিছতো লেমন ফুড কালাৰ অকণমান দি দিম ওপৰতে, যাতে কালাৰটো ভাল আহে দেখিবলৈ।
তাৰপাছত এতিয়া মই এইখিনি অথনি যেতিয়া মই ভাতৰ চাউলৰ সেই পানীটো কাঢ়ি পেলাই থৈছিলোঁ, সেই কাঢ়ি থোৱা পানীখিনি এইখিনি এতিয়া মই অলপ অলপ দি যাম। ওপৰত বেছি নিদিওঁ, অলপকৈ দিম। এতিয়া মই কুকাৰটো বন্ধ কৰি দিলোঁ। এটা চিটি মৰাৰ পিছত খুলি দিলোঁ কুকাৰ। এয়া চাওক কিমান ধুনীয়া লাগিছে দেখিবলৈ। বিৰিয়ানী ৰেডি হ'ল। এতিয়া মই লৰাই চাম কেনেকুৱা হৈছেনো। আৰু লৰাওঁতে সদায় তলৰ পিনৰ পৰা চাইডৰ পিনৰ পৰা লৰাব, আৰু মাজতখিনি লৰালে হেৰি হৈ যায়। আৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাব। লগতে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। এয়া বিৰিয়ানী ৰেডি। তেনেহ'লে আজিলৈ বাই বাই।